নমস্কাৰ সকলোলৈকে আজি আপোনালোকলৈ আকৌ এটা নতুন কবিতা লৈ আহিছোঁ কবিতাটি লিখিছে মানৱজান শইকীয়াই কবিতাটি শুনি যদি আপোনালোকে ভাল পায় তেনে লাইক শ্বেয়াৰ আৰু কমেণ্ট কৰিবলৈ নাপাহৰিব কবিতাটিৰ নাম হৈছে মোৰ কবিতা আহক চাওঁচোন কবিতাটিত কি লিখা আছে কি লিখিম ভাবিকে পোৱা নাই লিখিবলৈ কোনো কথা নাই আঁকিবলৈ কোনো ছবি নাই আছে মাথো চাৰিওফালে অন্যায় অবিচাৰ হিংসা কোলাহল নিৰ্মল বায়ুত পাপৰ টোপাল পৰি বিখ্যাত গোটেই জগত ধ্যানাত্মক জীৱনত ঋণাত্মক চিন্তাৰে মানৱক কৰিছে বগৰী ভকত ভুল বিচাৰ ভুল বিবেচনা কাঢ়িছে সফলতাৰ চাবি হেমেকি পৰিছে মুখৰ হাঁহি অতিষ্ঠ জীৱনৰ কথা ভাবি আশাবোৰে চাৰিওদিশে লুকা ভাকু খেলি বিলাইছে অশান্তিৰ জোৱাৰ সাহস আৰু সান্তনাৰ অভাৱত আজি অদৃশ্য চেষ্টাৰ দুৱাৰ ধন্যবাদ থাকিল সকলোলৈকে।